नमस्कार बंधुसकल आपोनालोके चाय आसे मिडिल असम यूट्यूब चेनेल आरो बंधुसकल जदि आपोनार हातत पुरोनी 100 टकिया नोट आसे तेने होले आपुनी एतियै चेक करक जे ए नोट खनत 786 सिरीजर हाय निकि जदि 786 सिरीजर हाय तेने होले आपुनी हे नोट खन 3 लाख टकात बिक्री करিব পাৰিবো आरो एतिया কথাটো হল 786 सिरीज কেনে কই আপোনালোকে গম পাবো যদি আপোনার হাতত পুরনি 100 টকিয়া নোট আছে তো জানিব পাৰিবো আপোনালোকে আজিৰ এই ভিডিওটোৰ জৰিয়তে গতিকে আপোনালোকে ভিডিওটো কতো স্কিপ নকৰা কই চাই থাকিব সো আহক দেৰি নকৰা কই ভিডিওটো আৰম্ভ কৰো আৰু ফ্ৰেণ্ডছ সকল ভিডিওটো ষ্টাৰ্ট কৰাৰ আগত মই আপোনালৈ এটাই ৰিকুৱেষ্ট কৰিছো যদি এতিয়ালৈকে এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰিব আৰু আপোনাৰ বন্ধু-বৰ্গৰ লগত ভিডিওটো শেয়ার কৰিব বন্ধুসকল প্ৰথমতে মই আপোনালোকক জনায়ে দিম যে এই খবৰটো কোনটো নিউজ চেনেলত প্ৰকাশিত কৰা হৈছে সাক বন্ধুসকল এই খবৰটো নিউজ 18 নামৰ নিউজ চেনেলত প্ৰকাশ কৰা হৈছে আৰু মই আপোনালোকক এতিয়া প্ৰেক্টিকেলি দেখুৱাই দিম যে ইয়াত নিউজত কি কি কোৱা হৈছে মই আপোনালোকক পঢ়ি দেখুৱাই দিম ঠিক আছে আপোনালোকে মাত্ৰ ভিডিওটো কতো স্কিপ নকৰা কৈ চাই থাকিব সাক ফ্ৰেণ্ডসকল ইয়াত কোৱা হৈছে দীপাৱলীৰ 786 নম্বৰৰ নোটে আপোনাক দিব প্ৰচুৰ ধন পাব 3 লাখ টকা এই সিরিজৰ নোটেৰে আপুনি ভাল টকা উপার্জন কৰিব পাৰিব মানে দেৱালীৰ আগ মুহূৰ্তত মানে দেৱালী শেষ হলে আপুনি এই 3 লাখ টকা নাপাব যদি আপোনাৰ হাতত পুৰণি 100 টকীয়া নোট আছে তেনেহলে আপুনি পাব আৰু ইয়াত 786 সিরিজ থাকিব লাগিব এতিয়া কথাটো হল 786 সিরিজ আপোনালোকে কেনেকৈ গম পাব যদি আপোনাৰ হাতত আছে সাক ফ্ৰেণ্ডসকল আপোনালোকে এই যিখন টকা পাইছে আৰু তাত এনেকৈ সিৰিয়েল নম্বৰত 786 দেখা পাব ইয়াত যদি এনেকুৱা আপোনাৰ তাত আছে তেনেহলে আপুনি এই টকাটো দিব পাৰিব ইবেৰ নামৰ কোম্পানী এটাত মানে ৱেবছাইট এটাত দিব পাৰিব সাক ইয়াত কোৱা হৈছে যদি আপুনি মুদ্ৰা আৰু নোট সংগ্ৰহ কৰাৰ চৌখিন তেনেহলে আপুনি সহজে লাখপতি হ'ব পাৰিব এই বছৰৰ দেৱালীত আপুনি পুৰণি টকা নোট মুদ্ৰা নিজৰ বাক্য জিলাক পাৰিব তেতিয়াহ'লে সোনকালে 786 সিৰিজ নোট বিচৰা আৰম্ভ কৰক যদি আপোনাৰ ওচৰত এই সিৰিজৰ নোট আছে তেনেহ'লে আপুনি ভাল উপাৰ্জন সুযোগ লাভ কৰিব ইয়াৰ কাৰণে আপুনি কেৱল ইবেৰ ৱেবছাইটত যাব লাগিব নিজৰ নোটত নিলামৰ জৰিয়তে টকা গটাব পাৰিব জানক গটিবলৈ আপোনালোকে কোনটো নোট লাগে তো কৈ দিছোঁ যদি আপোনাৰ হাতত পুৰণি 100 টকীয়া নোট আছে আৰু 786 সিৰিজৰ হয় তেনেহলে আপুনি টকাটো পাব অকল যদি মোৰ চেনেলৰ ছাবস্ক্রাইবাৰ আৰু কোনোবাৰ যদি পুৰণি 100 টকীয়া নোটত 786 আছে তেনেহলে নিশ্চয় আপোনালোকে এই ভিডিঅটোৰ কমেণ্ট বক্সত কৰি জনাক মই নেক্সট এটা ভিডিঅত জনাই দিম কেনেকৈ আপোনালোকে এই টকাটো বিক্ৰী কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ পাবলৈ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই তেনেহলে ছাবস্ক্রাইব কৰিব আৰু এই ভিডিঅটো যিমান পাৰে শ্বেয়াৰ কৰিব কিয়নো যিসকলে নাজানে সেইসকলে জানিব পাৰিব এই ভিডিঅটোৰ জৰিয়তে দেৱালীৰ আগ মুহূৰ্তত আপোনালোকে এই অফাৰটো লাভ কৰি